আমি আজি আপোনালোকৰ মাজলৈ লৈ যাম এটি পৰিয়াল যিটো পৰিয়ালৰ সকলোবোৰ সদস্যই লগ লাগি এটি লঘু উদ্যোগ স্থাপন কৰিছে সেই লু লঘু উদ্যোগটোৰ নাম হৈছে লভিতা এণ্টাৰপ্ৰাইজ আৰু এই লভিতা এণ্টাৰপ্ৰাইজটো আছে কামৰূপ জিলাৰ কমলপুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত খৰিগট গাঁৱত আৰু হৰিগট গাঁৱৰ ডিম্বেশ্বৰ নাথ নামৰ ব্যক্তিজনে এই লঘু উদ্যোগটো স্থাপন কৰিছে আৰু ইয়াৰ দ্বাৰাই তেওঁ স্ব নিৰ্ভৰশীল হ'বলৈ চেষ্টা চলাইছে মোৰ কেমেৰা সহযোগী মই দেখুৱাবলৈ অনুৰোধ কৰিম যি এই লঘু উদ্যোগটোত ভুজিয়া বুন্দিয়া মিক্সাৰ বা সকলো ধৰণৰ কাটা নিমকি এনেকুৱা ধৰণৰ তেখেতসকলে সামগ্ৰী তৈয়াৰ কৰে আৰু এই সামগ্ৰী তৈয়াৰ কৰিয়ে যি উপাৰ্জন বিক্ৰী কৰি যি উপাৰ্জন হয় সেই উপাৰ্জনেৰে তেখেতে পৰিয়াল চলাই আছে এই ব্যৱসায়টোত অকল যে ডিম্বেশ্বৰ নাথে আছে তেনে নহয় এই ডিম্বেশ্বৰ নাথৰ লগত আছে তেওঁৰ সহধৰ্মিনী আৰু তেওঁৰ সন্তানো ইতিমধ্যে মই মোৰ কে কেমেৰা সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়া হ'ল কৰ্ণফ্লেক এই কৰ্ণফ্লেক এতিয়া বনা বনাইছে ইয়াৰ আগমুহূৰ্তত তেখেতসকলে কাটা নিমকি বনাই শুকাবলৈ দিছে আৰু এইদৰেই তেখেতসকলে পৰিয়ালসহ এই ক্ষুদ্ৰ উদ্যোগটোৰে বিভিন্ন ধৰণৰ যি চাহৰ বাবে প্ৰয়োজনীয় নাস্তা এই নাস্তা তৈয়াৰ কৰি আৰু এই বিক্ৰী কৰি পৰিয়ালটো পোহপাল দি আছে মই ডিম্বেশ্বৰ নাথৰ লগত পোনে পোনে কথা পাতিম আপোনাৰ মনলৈ এনেকৈ এই যে এনেকৈ যে এটা পৰি ব্যৱসায় এটা কৰি পৰিয়াল চলাব পাৰি কেনেকৈ আহি এইটো মই আচলতে আগতে মই বেলেগত কাম কৰি আছিলোঁ মানে কাৰিকৰ কাম কৰি আছিলোঁ কাৰিকৰ কাম কৰি কৰি ধৰ মই ঘৰ চলাই আছিলোঁ ভাবিলোঁ যে মই নিজে কৰোঁ কিবা এটা সেইকাৰণে আৰু মই আজি প্ৰায় দুই বছৰমানৰ পৰা এইটো কাম কৰি আছো আপোনালোক এই ক্ষেত্ৰত কোনে সহায় কৰিছে অঁ বৰ্তমান মোক এনে আমাৰ গোটৰ পৰা সহায় পাইছোঁ আমাৰ আমাৰ গোটত আছে তেখেতৰ লোকৰ পৰা সহায় পাইছোঁ অলপ হয় সহি কৰে অলপমান আগুৱাই আহিব আপুনি গোটত আছে আৰু এইটো এটা আমি জানিবলৈ পাইছোঁ এইটো অসম গ্ৰামী গ্ৰামীণ জীৱিকা অভিযানৰ এটা অন্তৰ্গত এটা অংশ হয় নেকি বাৰু হয় কোনে সহায় কৰিছে আপোনাক মোক বাইদেউহঁতে সহায় কৰিছে অৰ্চনা বাইদেউ হিৰণ বাইদেউ এওঁলোকে মোক বহুত আগুৱাই নিবৰ কাৰণে চেষ্টা কৰি আছে তাৰ লগত আৰু মোৰ গোটৰ বাইদেউসকলো আছে নহয় লাভ হৈছে লাভৰ কাৰণেতোখিনি ইয়াত উন্নত কৰিব পাৰিছোঁ আৰু আমি বাইদেউহঁতৰ সহযোগতে আৰু আগুৱাই নিবৰ কাৰণে বাইদেউহঁতে চেষ্টা কৰি আছে আমাক হয় বাইদেউগৰাকী আছে বাইদেউ অকণমান এইফালে উপহাৰৰ অসুবিধা হৈ আছে আপুনি অসম গ্ৰামীণ জীৱিকা অভিযানৰ জীৱিকা সখী হয় হয় কেনেধৰণে এই পৰিয়ালটো আগবঢ়াই নিয়াত তাৰমানে এওঁ লভিতা নাথৰ এটি গোট আছে সেই গোটেই আমি গোটেইখিনি স্বাৱলম্বী হোৱাৰ কাৰণে আমি প্ৰথমতে আহিলোঁ অহাত দেখি দেখা পালোঁ যে তেওঁৰ এতিয়া মানে সৰু সুৰাকৈ ভুজিয়া ফেক্টৰী আছে বহুত কিবা কিবি বনায় তেতিয়া আমি দেখা পাই আমি অফিচত আলোচনা কৰিলোঁ এন আৰ এল এম বিভাগত তেতিয়া আলোচনা কৰা আলোচনা কৰক তেওঁ তেওঁলোকৰ তাতে আমি আহি গোটেইখিনি উদ্যমিতা ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ ৰেজিষ্ট্ৰেশ্যন কৰি আমি তেওঁলোকক এতিয়া লোন দিবলৈ সক্ষম হৈছো পাঁচ লাখ টকা লোন পাব তাৰে আগমুহুৰ্তত আমাৰ আৰ এফ পাইছিল চি আই এফ পঞ্চাশ হাজাৰ পাইছিল আৰু চি আই এফ টো এতিয়া চলি আছে বৰ্তমান আৰু তেনেকৈ বহল ভিত্তিত হয় হয় পদ্ধতিত কৰাৰ কিবা চৰ্চা কৰিছিল চিন্তা চৰ্চা মানে আৰু কিবা মেচিন আছে ডাঙৰ মেচিন তেখেতে কৈছে সেইটো যদি আমি তাতে আমি সেই পইচাখিনি দিব পাৰোঁ লোনটো দিব পাৰোঁ তেনেহ'লে তেওঁলোকে সেইখিনি আনিব পাৰিব আৰু লগতে সেই তাত আমাৰ ছাবচিডি আছে আৰু সেইখিনি পালে বহুখিনি লাভান্বিত হ'ব বুলি আমি আশা কৰিছোঁ আৰু যাতে ভালদৰে উন্নতি পথলৈ আগবাঢ়ি যায় গোটৰ জৰিয়তে সেইখিনি আমি আশা ৰাখিছোঁ হয় যি জীৱিকা সুখীগৰাকী আছে তেখেতে এইটো কথা উল্লেখ কৰিছে যে তেখেতসকলৰ ফালৰ পৰা যথেষ্টভাৱে সহায় কৰাইছে মই পুনৰ কেনেকৈ সহযোগী অনুৰোধ জনাম যি প্ৰডাক্ট উৎপাদন উৎপাদিত সামগ্ৰী সেই উৎপাদিত সামগ্ৰী যি মজুত হৈ আছে সেই মজুত হৈ থকা সামগ্ৰীসমূহ দেখুৱাবৰ বাবে মই পুনৰ অনুৰোধ জনাম এনেদৰে যি ডিম্বেশ্বৰ নাথ এই ডিম্বেশ্বৰ নাথ আৰু তেওঁৰ পৰিয়াল সহধৰ্মিনীয়ে লগ লাগি যি ব্যৱসায়টো কৰি আছে এই ক্ষেত্ৰত তেখেতসকলৰ আৰু মই কিছু অধিক তথ্য জনাৰ কাৰণে মই পুনৰ ডিম্বেশ্বৰ নাথক মই ডিম্বেশ্বৰ নাথৰ লগত মই কথা পাতিবলৈ চেষ্টা চলাম আপুনি দৈনিক কিমান কিমান উৎপাদন কৰে দৈনিক মই ময়দা দহ কেজি ময়দাত উৎপাদন কৰোঁ নিমকে আৰু মিক্সাৰ ভিজা এনেকৈ মিলাই পঞ্চাছ কিলো হয় পঞ্চাছ কিলো হয় আৰু যি উৎপাদিত সামগ্ৰী তাতো বেছি হ'ব নিশ্চয় বেছি হয় তাত তেল সোমাই তেলৰ কাৰণে প্ৰায় পয়সত্তৰ কেজি সত্তৰ কেজি ওলায় হয় তেখেতে দৈনিক সত্তৰ বাসত্তৰ কেজি সামগ্ৰী উৎপাদন কৰে বুলি উল্লেখ কৰিছে এগৰাকী ব্যক্তি আছে সেই ব্যক্তিগৰাকী হৈছে যি এই ডিমেশ্বৰ নাথৰ ঘৰৰ পৰা সামগ্ৰীসমূহ নি বজাৰত তেওঁ ফেৰী কৰি ঘূৰি ফুৰে কেনে পাইছে সামগ্ৰী নমস্কাৰ নিউজ টাইমলৈ ধন্যবাদ জনাইছোঁ মই ইয়াৰ পৰা ডিম্বেশ্বৰ নাথৰ পৰা যি সামগ্ৰী লৈ মাৰ্কেটত গৈ আছোঁ তেওঁ ভালে বনাই আছে বস্তুখিনি মাৰ্কেটত লৈ আছে মাৰ্কেটত চলি আছে মই সপ্তাহত অঞ্চলতো মই মাৰ্কেটিঙত দি দিওঁ দি এনেকৈ চলি আছোঁ এওঁৰো পৰিয়াল চলি আছে মোৰো পৰিয়াল চলি আছে হয় এই যি লভিতা এণ্টাৰপ্ৰাইজ এই লভিতা এণ্টাৰপ্ৰাইজৰ যি উৎপাদিত সামগ্ৰী এই উৎপাদিত সামগ্ৰী পাইকাৰ যি বেপাৰী আছে পাইকাৰী বেপাৰীও এই লভিতানা এণ্টাৰপ্ৰাইজৰ পৰা লৈ গৈ বাইটা চাৰিআলি বিভিন্ন অঞ্চলত বিক্ৰী কৰি আছে আৰু এইটো কথা উল্লেখ কৰিছে যে এই ব্যৱসায়টোৰ জৰিয়তে অকল যে ডিম্বেশ্বৰ নাথ বা তেওঁৰ পৰিয়াল চলি আছে তেনেকুৱা নহয় যি পাইকাৰী বিক্ৰ বিক্ৰেতা তেওঁ এই লভিতানা এণ্টাৰপ্ৰাইজৰ পৰা নিয়া সামগ্ৰী বিক্ৰী কৰি তেওঁৰো পৰিয়াল চলি আছে আৰু আমিও আশা কৰোঁ এনেধৰণৰ ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে আমাৰ অসমীয়াৰ যি আছে মহিলাই হওক বা পুৰুষেই হওক যিসকলে এনেই বহি আছে তেখেতসকলে যেন এনেকুৱা ধৰণৰ সৰু উদ্যোগ স্থাপন কৰি তেওঁলোকৰ পৰিয়ালটো আগবঢ়াই নিয়ে তাৰ বাবে আমিও তেখেতসকলক আহ্বান জনাইছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ